অধ্যয়নৰ পৰা গম পোৱা গৈছে যে মহিলাই এবছৰত 30ৰ পৰা 60 বাৰ কান্দে, আনহাতে পুৰুষে সেম পিৰিয়ডতে 6 বাৰ বা 17 বাৰ কান্দে। কন্দা মানে এইটো নহয় যে আপুনি দুৰ্বল বা ভাগি পৰিছে, এইটো এটা লক্ষণ বা সংকেত যে আপুনি জীয়াই আছে, ইউ আৰ এলাইভ। কান্দোনক লৈ যি ধাৰণা সামাজিক মাধ্যমত আছে ই এতিয়া সলনি হৈছে। সমাজত পুৰুষে কান্দিলে দুৰ্বল বুলি ভবা হয়, তাৰ বিপৰীতে মহিলাই সকলো অনুষ্ঠানতে কন্দাটো গ্ৰহণযোগ্য। অধ্যয়নৰ পৰা এইটো গম পোৱা গৈছে যে কান্দিলে আপোনাৰ 88% মুড উন্নত হয়। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।